আমাৰ ইয়াত বতৰ একেই, বৰষুণেই দি আছিল, অলপ আগত কমিছিল। তাইৰ কথা নক'ব আৰু, আমাৰ ইয়াত অহাৰ পৰা ঘৰত নাথাকে, গোটেই দিনটো খেলিয়ে থাকে। আজি বৰষুণ দিয়াৰ কাৰণে কাগজৰ নাও দুখনমানো সাজি দিছিলোঁ, সেই ফূৰ্তি পাইছে বহুত। বদমাছ ল'ৰাটো, সি মোৰ নাওখন পানীত ডুবাই দিলে। অ' হয় নেকি? ঠিক আছে, মই বাৰু তোমালৈ আৰু এখন নতুন নাও সাজি দিম দেই, যদি সি সেইখনো ছিঙি পেলায়। তেন্তে মই তোমাক আৰু বহুত নাও সাজি দিম। আৰু যদি সি মোৰ গোটেইবোৰ নাও ছিঙি পেলায়? নাই নাই, চাবা সি তেতিয়া নিছিঙে। কিয় জানা, তালৈও মই তোমাৰ দৰে এখন নাও সাজি দিম। ইছ, তুমি কিয় তালৈ নাও সাজিবা? সি ইমান ডাঙৰ ল'ৰাটোৱে নিজে এখন নাও সাজিব নাজানেনে? সি স্কুলতো নাযায়, সি খুব বেয়া ল'ৰা। হয়তো তাৰ নাও সাজি দিবলৈ কোনো নাই। যোৱা, এতিয়া এইবোৰ লৈ খেলাগৈ, দুখন নাও তাকো দিবা। Thank you.